এয়া হয়েছে মোৰ 7 নম্বৰ প্ৰজেক্ট। আৰু আজি এই 7 নম্বৰ প্ৰজেক্টৰ আজি প্ৰথম দিনা কি কি প্ৰিপাৰেশ্যন কৰিছোঁ আৰু বেছিকৈ ভাল লাগিছে, কাৰণ আজি 2000 গছপুলি ক্ৰয় কৰিলোঁ আৰু এই গছপুলি ৰোপণ হ'ব জোনাইৰ পৰা ধেমাজিলৈ। মোৰ 10000 গছপুলি ৰোপণ হ'ব আৰু সকলোৰে সহায় সহযোগিতাও লাগিব। সঁচাকৈ আজিৰ দিনটো চাব গ'লে মোৰ জীৱনৰ প্ৰথম এই ধৰণৰ কামৰ যিটো মোৰ 7 নম্বৰ প্ৰজেক্ট হয়। আৰু পোনপ্ৰথমে চাওঁ এইবোৰ হৈছে গছপুলি, আৰু বিশেষকৈ জোনাই এই নাৰ্চাৰীখনত গছপুলিও পোৱা হৈছে। ইয়াত বিশেষকৈ যিমানখিনি পাইছোঁ সিমানখিনি সকলো কথা বতৰাও পতা হৈছে। আৰু এয়া হৈছে মোৰ প্ৰথম প্ৰিপেৰেশ্যন, যিটো প্ৰিপেৰেশ্যন তেখেতসকলৰ লগত সম্পূৰ্ণ কথা বতৰাও হ'ল আৰু তেখেতসকলেও সকলো ফালৰ পৰা সহায় সহযোগো কৰিছে, লগতে বিভিন্নজনেও সহায় সহযোগো দিছে। খুব ভাল লাগিছে জীৱনৰ প্ৰথম যিটো এই প্ৰজেক্ট জোনাইৰ পৰা ধেমাজিলৈ এই প্ৰজেক্টটো লৈছোঁ। আৰু এই ক্ষেত্ৰত আপোনালোকক এতিয়া দেখাইছোঁ কি কিবিধ গছপুলি এই মেইন ৰোডত লগোৱা হ'ব। আহক, কি হয়, কি গছ এইজোপা? এইটো আপোনাৰ ৰেইন ট্ৰি বুলি কয়। ৰেইন ট্ৰি ন? ই কি হয় আপোনাৰ, ইয়াৰ গ্ৰথটো স্পীড আপোনাৰ, ইয়াৰ পাতটো নহৰে পটককৈ, মানে ছায়াটো খুব বেছি হয় আৰু খুব সুন্দৰ, মানে নহয় জানো? হয় হয়, ৰাস্তাৰ কাষত হ'লে ভাল, ৰাস্তাৰ কাষত হ'লে ভাল ন? ৰেইন ট্ৰি বুলি কয় ইয়াক। ইয়াৰ গ্ৰথটো খুব স্পীড হয়। হয় হয়, পানী ষ্টেগনেণ্ট হ'লেও আপোনাৰ নমৰে পটককৈ, নমৰে ভাল। অৰ্জুন, অৰ্জুনো আপোনাৰ ৰাস্তাৰ কাষৰ কাৰণে বিৰাট ভাল আৰু চাহৰ কাৰণে ভাল, আৰু ইয়াৰ আপোনাৰ মেডিচিনেল ভেলুটো বহুত বেছি ইয়াৰ ন? হয় হয়। আচ্ছা আচ্ছা, মেডিচিনেল ভেলু মানে কেনেকুৱা ধৰণৰ মেডিচিনেল? ছালটো কিবা ঔষধত ব্যৱহাৰ কৰে তেনেকুৱা, এই পাতটো ন? হয় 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 হয়। বাকী আপোনাৰ আমব্ৰেলা ট্ৰি আছে, এইবোৰ বৰ ভাল, এভাৰগ্ৰীণ হয়, বৰ বেছি ওখ নহয়, চাহৰ কাৰণে ভাল, চাহৰ কাৰণে ভাল, ৰাস্তাৰ কাষত গৰুৱে গৰু ছাগলীয়ে নাখায়, তাৰ কাৰণে এডভান্টেজটো বেছি ভাল। আচ্ছা আচ্ছা, এইটো ন? হয় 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 হয়। সকলো লগাব পাৰে আপোনালোকে ৰাস্তাৰ কাষত, ই আপোনাৰ বুষ্ট হ'ব বহুত বেছি, আপোনাৰ খুব ঘন হয় ইয়াৰ পাতটো, চাহৰ কাৰণে ইও বহুত ভাল হয়। হয় হয় হয়। সকলো অসমবাসীলৈ পোনপ্ৰথমে মই নমস্কাৰ জনাইছোঁ। সকলো অসমবাসীক মই এটা কথা জনাব বিচাৰিছোঁ যে হৰিশংকৰ গগৈ অসম, তেখেতে আমাৰ জোনাইৰ পৰা আপোনাৰ ধেমাজিলৈকে হাই ৰোডৰ দুই কাষে গছপুলি ৰুবৰ বাবে এটা কাৰ্যসূচী ল'ব বিচাৰিছে। গতিকে সেই কাৰ্যসূচীটোত সকলো অসমবাসী ৰাইজে সকলো দিশৰ পৰা সহায় সহযোগিতা আগবঢ়াবৰ বাবে মই অনুৰোধ কৰিছোঁ। আৰু তেখেতৰ এটা চেনেল আছে, সেই চেনেলটোত আপোনাৰ সকলোৱে যদি আপুনি চাই নিশ্চয় দেখি পাব, তেখেতে প্ৰতিটো মুহূৰ্ততে দুখীয়া ৰাইজক প্ৰতিটো মুহূৰ্ততে সহায় সহযোগিতা আগবঢ়াই গৈছে। গতিকে আৰু ভৱিষ্যতলৈ তেখেতে আৰু এনেকুৱা কাৰ্যসূচী লৈ যাব বুলি আমি আশা কৰিছোঁ। গতিকে সকলো দিশতে অসমবাসী ৰাইজে প্ৰতিটো মুহূৰ্ততে তেখেতক সহায় সহযোগিতা আগবঢ়াই যাব। আৰু লগতে তেখেতৰ চেনেল এটা আছে, ইউটিউব চেনেল, সেই চেনেলটোত আপোনাৰ ছাবস্ক্ৰাইব, কমেণ্ট, শ্বেয়াৰ সকলো দিশতে যাতে ৰাইজে সকলো ফালৰ পৰা সহায় সহযোগিতা কৰিব বুলি মই আকৌ এবাৰ সকলো ৰাইজকে নিশ্চয় তেখেতে আৰু তেনেকুৱা কাৰ্যসূচী গ্ৰহণ কৰিবলৈ উৎসাহ পাব। গতিকে মই সকলোকে অনুৰোধ কৰিছোঁ এই কাৰ্যসূচীখিনিত যাতে সকলোৱে সহায় সহযোগিতা আগবঢ়াব যাব। ধন্যবাদ। হৰিশংকৰ আছাম, আপোনাৰ পদক্ষেপটো বৰ ভাল লাগিলে, আমাৰ ফালৰ পৰা যিমানখিনি পাৰোঁ সহায় সহযোগিতা কৰিম আৰু লগতে জনসাধাৰণকো কওঁ এটলিষ্ট এজোপা গছ আপোনালোকে বচাই দিয়ক, বাকী আমাৰ হৰিশংকৰ অসম আছে, আপোনালৈ শুভেচ্ছা থাকিল। ধন্যবাদ। শ্ৰদ্ধা ৰাইজ, আজিৰ কাৰণে এৰিছোঁ, আকৌ লগ পাম এটি নেক্সট প্ৰস্তুতিত। সকলোৱে ভালদৰে থাকক, বাই বাই, টেক কেয়াৰ।